প্রিয় ছাত্র ছাত্রীসকল, তোমালোক সকলোকে মোৰ চেনেল জ্যোতিৰেখাছ একাডেমীলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো মই দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে প্ৰস্তুত কৰিছোঁ। ভিডিঅ'টোত বিশেষ একো নাই, কেৱল এখন প্ৰি ফাইনেল এছেছমেণ্ট এক্সামিনেশ্যন 2023 কুৱেশ্যন পেপাৰ আছে, ইংৰাজী বিষয়ৰ পেপাৰখন। তোমালোকে মন দি চাবা আৰু উত্তৰসমূহ সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিবা। ভিডিঅ'টো তোমালোকে শেষ পৰ্যন্ত চাবা আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। ইমান দীঘলীয়া কুৱেশ্যন পেপাৰখন আচলতে খুব কম সময়ৰ ভিতৰতে গোটেইখনৰ আলোচনা কৰিব নোৱাৰি, গতিকে মই তোমালোকক কেৱল প্ৰশ্নখিনিহে দিলোঁ। উত্তৰবোৰ তোমালোকে নিজৰ কিতাপতে থকা বহুত প্ৰশ্ন আহিছে, গতিকে সংগ্ৰহ কৰাত সিমান সমস্যা নহ'ব। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই নিজৰ নিজৰ পৰীক্ষাৰ বাবে প্ৰশ্নৰ উত্তৰখিনি সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিবা। ধন্যবাদ, আজিলৈ আহোঁ।